सदा जराहि धर्मस्य ग्लानिर्भवति भारतम् अद्भुतानम् अधर्मस्य तदास्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय दुष्कृतं धर्म संस्थापनार्थाय संभवामि जुगे जुगे पार्थाय प्रतिबोधितं भगवतनारायणेन स्वयं व्यासेन ग्रथितं पुराणमुनिना मध्ये महाभारतम् अद्वैतमृतवर्षिणीं अष्टादश भगवती अध्यायानि अमृतमनुखं दधामि भगवद्गीते भवेद्यसिनी नमोऽस्तुते व्यासविशालबुद्धे फुल्लरविन्दायतपत्रनेत्र जेन त्वया भारततैलपूर्ण प्रज्वलित ज्ञानमय प्रदीप प्रपन्न पारिजाताय तुत्रवेते कृपामये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वरूपनिषद्गावदुग्धा गोपालनन्दन पार्थवत्ससुधिभुक्ता दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंससानुरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मदुर्नतता जयद्रथजला गन्धर्वनिरुत्पला शैलग्राहवती कृपेण वहनी कर्णेन बेलाकुला अशस्थामा विकर्ण घोरमकरा दुर्योधनाय वर्तिनी सुतीर्ण खलु पाण्डवै रणनदी वैवत्तगे केशव पराशर्यवशसरुजममलं गीतार्थगन्धुर्गतं महानायिका केशरं हरिकथा सम्बोधना बोधितम् लोके सर्जन सत्पादयहरः देवी अमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसिनं श्रेयसे मुखं करोति वासलं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुत्रस्तुवन्ति दिव्यैस्तवै वेदै साङ्गपदक्रम उपनिषद गायति यं समगा ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो जयशान्तं न विदुषुरासुरगणा देवाय तस्मै श्रीगुरुवे नमः नारायणं नमस्कृत्य नरस्नैव नरोत्तमं देवीं सरस्वतीस्नैव ततो जयमुदीरये हरे राम राम कृष्ण। सप्तम अध्याय ज्ञान विज्ञान पद राम जार राम कृष्ण नाम
মুরারি তান শরণত বন্ধু প্রদক্ষিণ করি ষষ্ঠ অধ্যায়ৰ অন্তে কুহিল হৰি কেৱলে ভজয় মুক একনিষ্ঠ কৰি শ্ৰদ্ধায়ে ভজয় মন ঘূৰাই পৰাম সেহিতু পৰম ভক্ত আতি অনুপাম সগুণ নিগুণ জ্ঞান কহিলো বিস্তৰ সপ্তমত ভকতিকু হিবু ঈশ্বৰৰ ও মুত আশ্ৰয় মুতে নিবেশিয়া মন ভজন অভ্যাস হইব অনন্য শৰণ অসংখ্যয়ে সমগ্ৰে যা নিবামুক পুন সপ্তমে কহিবু তাক জানিবা অৰ্জুন যাহাক জানিলে জানি বাক নথাকয় জীৱতে ঈশ্বৰময় পুনা ধনঞ্জয় জ্ঞান পক্ষে মনে ব্ৰহ্ম চিন্তয় মাতৰ ভক্তি পক্ষে বৃত্ত ভূয়া সেৱয় ঈশ্বৰ স্থাৱৰ জংগম আদি সকল সংসাৰ মুক ভজিবাৰ তাৰ আছে অধিকাৰ অসংখ্যাত জীৱ আছে সংসাৰৰ ভিতৰে ও মলৈছে ভজে আনে বুজিতে নপাৰে মোৰ ভক্তি বিনা কদা সিতু নহৈ জ্ঞান হেতেকে মনুষ্য জন্ম দেৱতু প্ৰধান দেৱে বোলে ভাৰত ঋষে নৰ হৈব কৰ্ম কৰি ঈশ্বৰৰ শৰণ ভজিব মনুষ্য সহস্ৰ মধ্যে পুণ্য আছে জাত সেহিতে ভজিবে যত্ন কৰি মাত যত্ন কৰ তাৰো যে হৰ্ষ মধ্যে পূৰ্ব কৰ্মে কৰা দেহাত্মা বিবেক দেহাত্মা বিবেকী যে হৰ্ষ মধ্যে লেখে তাৰ একে সবাতে ঈশ্বৰ বুদ্ধি দেখে তেনে আত্মজ্ঞানী সীমা মানে তাৰো এক ভক্তে মোৰ স্বৰূপক জানে
রাম হেন জানি ধনঞ্জয় নকরি ভয় কেৰুৱা ঈশ্বৰ কুটি কুটি ন জানয় কত শত পুণ্য কৰ্মে দেখা দেখি কৰে কুসংগে বিসংগে থাকি পাছতা কয়েৰে যি মত ঈশ্বৰ মই তাক শুনিও ক স্ৰজ পালো সংহাৰো ইতিৰি লোকক ও জীগুত প্ৰকৃতি মোৰ জানিবা প্ৰধান সংসাৰ কাৰণ জুনি উৎপত্তিৰ স্থান দুগুতা প্ৰকৃতি মোৰ ও জানিবা প্ৰত্যেক পৰা শ্ৰেষ্ঠ প্ৰকৃতিয় পৰাই আৰু এক পৰা নামে প্ৰকৃতিয়ে জীৱক ভুলয় যিগুতা পৰাভস্ত বিষয়ৰূপ হয় পৃথিৱী অপতেজ বায়ু শব্দ নবুদ্ধি অহংকাৰ হবে আৰু অপৰা প্ৰকৃতি পৰাজে যিগুত ছয় তৈল দাখিব মোৰ অংগে স্থিত যাক বোলে জীৱ প্ৰকৃতিয়ে মহত্তম অততে অহংকাৰ পঞ্চভূত আৰু সূক্ষ্ম তন্মাত্ৰ তাৰ একাদশ ইন্দ্ৰ সত্ত ৰজতম গুণ এইগুলা কাজ ৰণ মায়া পুন সবাৰো কাৰণ মই অন্তৰ্যামী হেতু এতেকে ঈশ্বৰ মোৰ পৰে নাহি জাতু ক্ষুদ্ৰতম নিক যেন গান্ধিয়া আশ্ৰয় সকলে সংসাৰ মুক্ত আছে সেই নয় ও মোহৰ বিভূতি কিছু সুদা গুৰুপতি তাতে মুত বুদ্ধি কৰি কৰিব ভকতি জলৰাময় ধত তাৰ ৰস ভাগজত ৰসে মোৰ বিভূতি যা নিবা নিষ্ঠা তত্ত্ব চন্দৰ সূৰ্যৰ প্ৰকাশ শৰণ উপজ্যোতি মই সে প্ৰকাশ ৰূপ মোৰ বিভূতি এই প্ৰণৱ যিগুতা মই জানিবা বেদৰ মোৰ বিভূতি শব্দ গুণয় আকাশৰ পুৰুষ উদ্যোগে তিথি বীৰগন্ধ গুণ
বনির যেতে ভাগ জানিবা অর্জুন অনিশ্চিত ঋতুকালে আপোন ভাজাত দিবা সন্ধ্যা পৰ্বজত কৰিব বৰ্জিত রতি রতে পুত্র অর্থে করই বিন্দু ত্যাগ সেই বিন্দু বিভূতি মুহুর মহাভাগ ওয়া নবীজ পুরজে নষ্ট হইয়া যায় মুর বীর্য চিরন্তন ক্ষয় নাই পায় বানপ্রস্থ আশ্রমীর তপরূপ বুদ্ধি মধ্যে আসুময় প্রজ্ঞারূপ মুহুই বলর মধ্যতময় সাত্বিক প্রধান সেই বলে ধর্মময় করু অনুষ্ঠান রজতম প্রকৃতির তিনি গুণ মুহুর বিভূতি মুত হন্ত যাই লীন যদি মুত হুয়ে মই প্রপঞ্চ তু ভিন্ন কিন্তু জীব অহংকারে হুয়ে গুণাধীন ও পার্থে বলে জগতত নাই তুমি দিনে তুমি যে ঈশ্বর লোকে নজানো কেনে কৃষ্ণে বলে যত লোক তিনি গুণে বন্ধ মায়ায় মোহিত মুখ নজানয় অন্ধ রাম পূর্ব জন্ম কর্ম রবা খনাও আছে কত কর্ম বন্ধে অন্ধ হুয়া নজানয় তত্ত্ব গৃহান্ধ কুপত পুরী ভার্যা পুত্র লয়া হেরাইতে নপারে দুঃখ রূপ মুদ্র মায়া ও পুত্র ভার্যায় আশকিত নরগিহে থাকে যেন কূপে ধুয়া উপ রত গিলে ঢাকে হাতে গলে পাবে দেই জিঞ্জিরি লুহার বুতা খাল হতে তার নাহিকে নিস্তার যদ্যপি দুস্তর মায়া মুর ভক্তি নেরে তাক দেখি মায়া লাগে অধুমুখ করে মুখ ভজিলা তো যে আপুনি গুছে মায়া ও যেন অন্ধকার সূর্য রশ্মি পায়া রস ভাব ধরি কত পাপি গণ ও মুখ ভোজি বাপ কদা সিতু নাহি মন মোর গুণ নাম তুকি সিতু শ্রদ্ধা লোকে কহিলে তার
কৰ্ণ ফাটি যায় সমাজত থাকি আন কয় বৰ নিশি কৈ খালি যাইবে উঠি কৰে উখ শাস্ত্ৰ উপদেশ পায়া নলয় জ্ঞান বোলে পিতৃ পিতামহ নকৰিলা কেন যাৰ কৰ্ম সংস্কাৰ স্বয়পূৰ্বৰ সেহিকে ভজয় মুখ জানি ঈশ্বৰ ও চাৰিবিধ লোক ভজে মতি অনুসাৰে শুনিও কহো তাৰ ভজন প্ৰকাৰে ও ৰোগীজনে ব্যাধি হোৱা বৰ দুখ পাৱে কদাচিত সেইজনে মোৰ নাম লৱে ও বোলে মোক দুখ মোক দিলা ঈশ্বৰ কৈ খালি তৰাইব মোক ব্যাধি সমুদ্ৰৰ মই সেই ঈশ্বৰ দুখ দিলো ভৈলা মতি মোক জানিলে হৈৰে পৰম ভকতি কেহু জনে জিজ্ঞাসিয়া বোলে সৰ্বঠাই কি মতে হৰিক ভজি সংসাৰ ৰায় নৱ জয় কৰে যিটো আলোচনা কৰ তথাপি বিলম্ব সিও তৰ সংসাৰ ও যিটো অৰ্থ কামি সিটো অৰ্থ মাত্ৰ খোজে ও সকামত থাকি প্ৰভু মোক মাত্ৰ ভজে মই দত্ত ভোগ ভুঞ্জি জন্মান্তৰে আন পাছ নিৰপেক্ষ হোৱে ভকতি প্ৰধান এ জাক জ্ঞানী বোলে কেহু শুনি উনি নয় অনন্য শৰণ হোৱা মোকে ভজয় কি কাৰণে নিত্য মুক্ত সবাত শ্ৰেষ্ঠ পৰম কুহিত সিটো মই তাৰ ইষ্ট অৰ্জুনে বুলন্ত জ্ঞানী মাত্ৰ গতি পাৱে আৰু তিনিজনে তাৰা সংসাৰ নেৰাৱে কৃষ্ণে বোলে কঠি কিনো কহা বিপৰীত ভক্তৰ সংসাৰ ভয় নাই কদাচিত জ্ঞানী যোগী জিজ্ঞাসাই অৰ্থ যাৰমতি চাৰিও মহন্তে সুখী নিশ্চয় পাবে গুটি ভকত দাস দক্ষ হবে মুখ্য ভাগ কিন্তু জন্ম কৰ্ম দুয়ো হইব প্ৰাচয়াগ
ভক্তি হবে করিবে নিশ্চিত বাসুদেৱ বুদ্ধি হইবে সমস্ত প্রাণিত সেই যে মহাত্মা যে দুর্লভ জন্ম আতি ক্রমে ক্রমে পাইবে উত্তম ভক্তি মুখতে জ্ঞান দেব সকামে ভজয় সেই সংসাৰে পৰি মৰে উপজয় শ্ৰদ্ধা কৰি নানা দেৱ পূজে যিটো কামি নানা দেৱতাৰ হওঁ মই অন্তৰ্যামী মুখন ভজিয়া পূজে নানা যে দেৱতা কিন্তু জানা তাহাৰ মই ফলদাতা যত দেৱ মোৰ তনু জন্মা ধনঞ্জয় তা সম্বাৰ পূজায় মোৰ পূজা কিন্তু ক্রিয়াধিক রূপ বিস্তৰ নিয়ম তার মোৰ ভক্তি দুয় ফলটো দিখম সকামীৰ ফল যেন জল বিম্ব প্ৰায় স্বপ্ন কুক যেন তত ক্ষণে গুচি যায় রাম যি দেৱতাক পূজে সিও নষ্ট হয় তাৰ কৰ্ম ফল চিৰ কাল নথাকৈ যদি ভাল মতে পূজে ছিদ্ৰ নোহে পুনু সিও যাক পূজে পুমতি পাবে তাগতুনু মোক বুজিয়া ভক্তি কৰে যত যত মোৰ স্বৰূপ পায়া থাকে বৈকুণ্ঠত ও আপোন প্ৰকাশে সিয়ে কৰয় প্ৰকাশ তাৰ লব্ধ প্ৰসাদ নাহি কে বিনাশ যেবে বোলা সংসাৰত যত আছে লোক সবে এৰি কৰ্ম বুদ্ধি তোমাক ভজুক কৰ্মটো সমান দুখ ফল তুচ্ছাতি সময় এৰি তোমাক যুগ যদুপতি অজন্ম নাহি মোৰ ব্ৰহ্ম নিৰাকাৰ অৱতাৰ ধৰি পৃথি বিৰোধখন দুভাৰ ও মৎস্য কুৰ্ম আদি মই নানা ৰূপ ধৰো ভক্তৰ যি মত ইচ্ছা সেই কৰ্ম কৰো মোৰ জন্ম কৰ্ম গাই নিস্তৰে সংসাৰ সেই কাৰণ মই ধৰো অৱতাৰ সততনু মোৰ মৎস্য কুৰ্ম ৰূপ তথাপি অৱজ্ঞা কৰে নজানি স্বৰূপ
ও মায়ায়ে মোৰ হিত ভূয়া নষ্ট ভূয়া জ্ঞান এতে আন দিব সহ দেখয় সমান ৰাম দূৰ দেখি তীৰ্থয়েদি গৰ্ত জলে নাৱে আন দেৱ ভজিয়া হল পতে ফল পাৱে যেন পিতৃ মাতৃয়েদি ভাৰ্যাত বিশ্বাস মোক হেলা কৰে মহ নোজে প্ৰকাশ ও যেন ধন পুতিয়া বিয়া মোহ ভূয়া পৰে নানা যত্নে আনি খাই তাৰ স্নেহে মৰে সেই মতে বিষয়কো খপ বাঞ্ছা কৰে ক্ষুদ্ৰ দেৱ পুঁজি সংসাৰত মজি মৰে সত গুণে বিষ্ণুক হয় সৰ্বনৰ নিচ যোনি জন্ম হুৱে অকাৰ্য বিস্তৰ উতনাত জানয় বিদেশে নুহে ডৰ এই বুলি বিশ্বাস নকৰে মূৰ্তনৰ অশিক্ষে বল পাৱে অল্প তাত কৰে আশ মোক হেলা কৰে মই নোজে প্ৰকাশ তাতে বিখলাই পূজে স্বৰূপ নজানি যেন পানী মততে যে নোপজে লৱণী মোৰ মিকলীয়া পূজা ঘোঁৰাৰ শৃংগাৰ শৃংগাৰত কুক নাহি কটি ভাঙে তাৰ ভক্তৰ পূজা দ্ৰব্য নলসকলে যেন শিমধুৰ পুষ্প কৰি থাকে তলে ভূত ভৱিষ্যত মই জানো বৰ্তমান সবাক জানো মোক নজানয়মান এই কিঞ্চিতে কুকুক পাইলে কৃত কৃত মানে অল্প যদি দুখ হুৱে মৃত্যুহে নমানে ও পাদ পইচাই নপাইলেও দেশ কৰে সেই সংসাৰত পুৰি উপজয় মৰে ও যাৰ কোনো পাপ পুণ্য বৈলা অন্তৰ হিতি সুখ দুখ মুত হন্তে ভৈলা উপৰতি সুখ ক্ৰোধ লোভ মোহ সুখ দুখ কাম সবে গুচি মন তাৰ ভৈলা উপৰাম মোৰ ভজনে তাৰ ভৈলা দৃঢ় ব্ৰত যত পূৰ্ব বাসনা কলে ভৈলাত জন্ম মৃত্যু সংসাৰক
হেৰাইবাক প্ৰতি মোহৰ চৰণে শিও ভক্তি পাৱে আতি সেইতে জানয় ব্ৰহ্ম কৰ্ম অধ্যাত্ম অতিভূত অধিযজ্ঞ অধিদেৱতাক এই কানি জানি মুত দৃঢ়মতি কৰে মৰিবাৰ বেলাত মোক ভোকস্মৃতি মৰে মোৰ ভক্ত যিটো নোহে তাৰ ভিন্ন ভুল মৰণ সময়ে কৰে আকুল ব্যাকুল লোকস্মৰয় তাক ভুলৰ বহৰি তাক নুশুনিও মৰে আই বাপ কৰি ও বোলে পুত্ৰ ভাজা কৰিবা উপকাৰ মৰিবাতো অতি দেখে স্নেহ বায়তাৰ ও ৰাম পুত্ৰ ভাজা মোৰ ভুলয়া নাথান এই চিন্তা কুকে মোৰে তেজয় পৰাণ যমদূতে বান্ধন যে মহাদুখ পাই মৰিবাতো আগে তাৰ মাত ভুল নাই নিশ্চয় জানিবা মোৰ ভক্ত যিটো জন ব্যাধিত মৰিলে জিও নচাৰে স্মৰণ ও মোৰ স্মৰণে মনে মলগুছে তাৰ অনায়াসে সিটো সুখে তৰয় সংসাৰ কয় গোবিন্দ মিশ্ৰে কৃষ্ণ পদ ধুধি সংগে তল গুৰু গৃহ অন্ধকূপে পুৰি বেপাদ পদ্ম পুৰি কৰো প্ৰণতি তোমাৰ চৰণে মোৰ নচাৰু কমতি তুমি হে পৰম গুৰু বান্ধৱ সকল তোমাৰ হুকুম মন কৰিয়া নিচল কৃষ্ণে পৰম গুৰু জানিবা নদ পাপ ভস্ম হুক কৃষ্ণ ঘোষা নিৰন্তৰ ও সংসাৰ ব্যাধিত দুখে কেনে পুজি মৰা মুখত ঔষধ ৰাম নাম ধ্বনি কৰা কৃষ্ণ
এই তত্ত্ব জানি হবে এৰায়া কাম সংসাৰত তৰিবা যেবে বোলাৰা ৰাম হৰি ৰাম ৰাম সপ্তম অধ্যায় সমাপ্ত। অষ্টম অধ্যায় অক্ষৰ ব্ৰহ্মযোগ। ৰাম শুনি তমেধ মাংস উজাৰ ভোজন এলোৱা ৰাক্ষসী কৃষ্ণে তাইৰ পিলাচন মাৰিবে আকিদা তথা ইটো দিলা গতি হেনয়া কৃষ্ণৰ পদে নচাৰু কৌমতি কৃষ্ণে কহিল অন্তে সপ্তমধ্যাত ব্ৰহ্ম কৰ্ম আদি যে পদাৰ্থ গোটাও সাত পাৰ্থে বোলে শুনি উপ দৈৱকীৰ পুত কাক বুলি ব্ৰহ্ম কৰ্ম গুণয় অধিভূত অধিদেৱ আধ্যাত্মক জানিতে মতে অধিযজ্ঞ ভিন্ন কৰি কহিলা পূৰ্বতে কৃষ্ণে বোলে পাৰ্থ কিনো বুজিলা মৰ্ম যি গোট অক্ষৰ নিশ্চে সেই গোট ব্ৰহ্ম সবাকো ব্যাপিয়া যিটো আছে নিৰন্তৰ জাতু নচলয় এতে বুলয় অক্ষৰ কৃষ্ণে বোলে অক্ষৰ যে ব্ৰহ্ম কৰি বোলে সবাক ব্যাপিয়াই আছে এতে কোন চলে জীৱ ত্যাগে আত্মা বোলে উজানা ধন জয় স্বভাৱতে ভোক্তা ৰূপে দেহতে আশ্ৰয় ৰাম দেৱ গাও দেখি যজ্ঞ দৈৱ কৰে ত্যাগ তাকে কৰ্ম বোলে জানি উক মহাভাগ একাদশ ইন্দ্ৰী মায়া উমদয় অহংকাৰ পঞ্চভূত সূক্ষ্ম পঞ্চ তন্মাত্ৰ তাহাৰ এই যে সুবিশতে দেহ হুয়া জুত ও জানিবা দেহ কেবুল লয় অধিভূত অধি দেহ জাক বুলি
পুৰুষ বুঢ়াব সৰ্বথায়ে থাকে সূৰ্য মণ্ডলৰ মাজত তেহু আদি পুৰুষ সৰ্বদেৱতাৰ প্ৰতি সেই গোট অধিদেৱ জানা মহামতী মই অধিযজ্ঞ সভা হাৰে মত জানি প্ৰৱৰ্তক নিয়ামক ফলদাতা আমি মুখত জানি জানি বুলয় ঈশ্বৰ এই বুদ্ধি নিষ্ঠা ভক্তি বাঢ়ে পুৰুষৰ আশুক জানিবে নাম লয় একবাৰ দেহ যত পাপ আছে চন হুৱে তাৰ সৰ্বদা যে স্মৰে তাৰ কি কহিবে কথা মৃত্যুকালে স্মৰণৰ শুনিও ব্যৱস্থা প্ৰাণ প্ৰয়াণত যিটো মোৰ নামলৈ মোৰ স্বৰূপক পায়া চতুৰ্ভুজ আশুক মোহৰ কথা প্ৰাণী আছে যত দেখাই আছি তয় যদি মৰণ কালত জীৱা দিবা বস্তু কস্ম প্ৰিয়া প্ৰাণয়েৰে মৰিয়া জন মকলভি তাৰ ৰূপ ধৰে কিন্তু বাল্যকালন্তে স্মৰে যিটো লোক সেই সংস্কাৰে মৰ নতু স্মৰে মুখ লোকে স্মৰয় মুখে নাগে তাৰ দীৰ্ঘ কৰি ৰাম কৃষ্ণ বোলে কৰ্ণ মূলে তাকনো শুনিয়াহি বাপ মাত্ৰ বোলে অনেকৰ জন্ম তাৰ আছে পাপ ৰাখি তবধ কৰাবে চতুৰ বৃত্তি ঢাকি ৰাখি যি কালত পুৰুষৰ প্ৰাণ হুৱে হত এই ৰূপে চিন্তিবে হিদি কমলত জগত আধাৰময়ী ব্যাপক ঈশ্বৰ অনুতু অধিক সূক্ষ্ম মনৰ গোচৰ কোটি সূৰ্য প্ৰকাশয় প্ৰতিষ্ঠিত পৰ অন্তকালে ভক্তিযুক্ত হুৱে স্মৰে নৰ ঈশ্বৰ পদাৰ বিন্দে প্ৰবেশিয়ামতি মন কনি চল কৰি পাবে ব্ৰহ্মগতি ৰাম হেব জানি অধ্যাতে দিয়া সৰ্বদাই ও স্মৰণ চিন্তন মূল তৰণ উপায় এই স্মৰণ চিন্তন ভাগ কহে যিটো জন সেই গুৰু মূৰ তাৰ বন
শরণ সাংখ্য ধর্মৰ নাম এই কারণ অন্তকালে স্মরিয়াবু লয় নারায়ণ সামান্য স্মরণ যেন কইলুই মত মনবশ কৰি চিত্তে তাৰ কহু তত্ত্ব ও বেদৰ তত্ত্বক যিটো জানয় সকলে তারা সবে যাহাক অক্ষর করি ভুলে রাগ দেহ কাম ক্রোধ নিরুধিয়া মন অক্ষরত প্রবেশিয়া পূজে যিটো জন ব্রহ্মচর্য ধরিয়া গে গুরু পাখিয়া উপদেশ সাধি ব্রহ্ম পদ পাবে গোয়া স্বরূপে তোমাতময় কহু তার বুধ দেহর নবতাদার করিব নিরুধ হিত মন কনিয়া রাখিব নিঃসন্দেহ ভ্ৰুৱৰ মধ্যত প্ৰাণ থৈব যুগ বলে আধাৰৰ হতে যে প্ৰণৱ ঘণ্টা দে উচ্চাৰিয়া স্মৰণ কৰিব প্ৰাণ যাইতে ব্ৰহ্মৰ প্ৰতিমা নিষ্ঠে জানিব প্ৰণৱে প্ৰণৱ স্মৰণে শিকা ৰমে গতি পাৱে ভকতে সাকাৰ ৰূপ চিন্তি নাম স্মৰে জ্ঞানী নিৰাকাৰ ব্ৰহ্ম সমাধি কৰে কৃষ্ণে বোলে দেখা নানা পথে গতি পাই ফুল ভবানন্দ কিন্তু ভক্তি বিনা নাই সাংখ্য দেৱস্থাংগ জ্ঞান ব্ৰহ্মচৰ্য যুগে নামত বিশ্বাস ভুলে এতে কেন লাগে অনন্য শৰণ হোৱা স্মৰে যিটো লোক যদ্যপি অজিত মই প্ৰভু জিনে মোক ও মোৰ পদ পাই কিছু নোখোজয় আৰু জন্ম মৃত্যু এৰাই যিটো তৰয় সংসাৰ ও বিশ্বাত কামিৰ যেন নুগুচয় ৰতি সেই মতে হৰি পদে নচাৰয় মতি কয় গোবিন্দ মিছে সুদা খবেলৰ কালে গাখি আহে দেখা বিলম্বন কৰ হাসিতে খেলিতে কটু দূরে নেই ধরি এৰাই বাক ইচ্ছা যদি বোলা হরি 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 রাম রাম জুনা ও প্ৰণামী পুনব লে ধনঞ্জয়
কাৰো জন্ম হুৱে কাৰো নহয় কহিতে যদি যুগ হওঁ আমি চৰণে বন্ধু কহিও স্বামী কৈছে নি এই পৰৱৰ্তী শেষ কৰিব ন হ'ব এইটো কিমান ভাল দিব এইটো দীঘল আছে এইটো পৰৱৰ্তী শেষ থাকিব আপুনি ক'ত সময় খাব নিবিচাৰে নহাই ৰাম সেইমতে হৰি পদে নচাদয়মতী বেচাতকামীৰ যেন অনুকুশয়ৰতী ও কয় গোবিন্দ মিশ্ৰে শুনাখবে নৰ কালে গাখি আখে দেখা বিলম্ব নকৰ হাসিতে খেলিতে কতো দূরে নেই ধুরি এরাই বাক ইচ্ছা যদি বোলা হরি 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 রাম রাম কৃষ্ণ কোটি কোটি ঘুরা অপরাধনীতে করুয়া নিদুরা হয় হে হরি মুখ দাসহে নমানি ক্ষমি গোক কৃপা ময় ও হে হরি মুখ দাসহে নমানি ক্ষমি গোক কৃপা ময় কৃষ্ণ ओके হৈছে নে